Welcome to Smart Adhyayan. So, আপোনালোকে গম পাইছে যে আমি লুসেন্ট জিকে ৰ ওপৰত এটা সিৰিজ আৰম্ভ কৰিছো আৰু এই সিৰিজটোৰ নাম হৈছে টপ 500 MCQ আৰু এই সিৰিজটোৰ এতিয়ালৈকে টোটাল 11টা পাৰ্ট আপলোড কৰা হৈ গৈছে আপুনি যদি প্ৰথমবাৰৰ কাৰণে ভিডিওটো চাই আছে তেতিয়াহলে প্লেলিষ্টত গৈ বাকি পাৰ্টসমূহ আপোনালোকে চাই ল'ব পাৰিব আৰু আজি আমি আৰম্ভ কৰিম ভিডিও নম্বৰ 12 আৰু এই ভিডিওটোৰ আগৰ দৰে টোটাল 25টা কোৱেশ্চন আমি ডিসকাস কৰিম সো প্ৰশ্নসমূহ আপোনালোকৰ আহিবলগীয়া এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেন্ট হয় সো ভালকে আপোনালোকে মন দি চাব আৰু জিটো নোৱাৰে আপোনালোকে কমেন্ট কৰি জনাব পাৰে সো দেৰি নকৰি তেতিয়াহলে আজি ভিডিওটো আৰম্ভ কৰিছো সো আজি প্ৰশ্নসমূহ আৰম্ভ কৰাৰ আগতে যোৱাকালি খুদা প্ৰশ্নটো চাওঁ যোৱাকালি আপোনালোকক কমেন্ট কৰি জনাব দিছিল যে 1 kb ইকুৱেল টু কিমান হয় মানে 1 kb কিমান থাকে সো এটো এটা আপোনাৰ কম্পিউটাৰ বেস প্ৰশ্ন আছিল আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ এক্সামত প্ৰায় আহি থকা দেখা যায় ইয়াৰ জিটো শুদ্ধ আনসাৰ হয় সকলে কিন্তু কমেন্টত জনাইছিল সো অপশন নম্বৰ 2 টো শুদ্ধ হয় 1024 বাইটছ এটা আমি গম পালো 1 kb ইকুৱেল টু 1024 বাইটছ আৰু 1024 KB হলে কিমান হ'ব তেতিয়া হ'ব আপোনাৰ MB 1 MB আৰু 1024 MB হলে 1 GB ঠিক তেনেকৈ যায় সো তেতিয়া হলে দেৰি নকৰি আজি প্ৰশ্নসমূহ চাও আহক সো আজি প্ৰথমটো প্ৰশ্ন what was not included in the preamble to the constitution সংবিধানৰ প্ৰস্তাৱনাত কি অন্তৰ্ভুক্ত কৰা হোৱা নাছিল যে কথাটো হল প্ৰিএম্বলৰ কথা আপোনালোকে শুনিছে প্ৰিএম্বল হৈছে আমাৰ ইন্ডিয়ান কনষ্টিটিউচনখনৰ প্ৰিফেচ মই আপোনালোকক এখন দেখাই দিছো ইয়াত চাওক ইয়াত এখন আছে আমাৰ ইন্ডিয়ান কনষ্টিটিউচনৰ প্ৰিএম্বল ইয়াত আপোনাৰ কি কি আছে চাওক জাস্টিস লিবাৰটি ইকুৱেলিটি ফ্ৰেটাৰনিটি তাৰ পাছতো এই জাস্টিছত আপোনাৰ সোশ্যাল ইকোনমিক পলিটিক্যাল আছে লিবাৰটি অফ থটছ এক্সপ্ৰেছন বিলিফ এণ্ড ফেইথ এণ্ড ৱৰ্শিপ আছে ঠিক তেনেকৈ আপোনাৰ এই গুটেই কেটা আছে ইকুৱেলিটি আৰু ফ্ৰেটাৰনিটিটো আছে সো আৰু এটা কথা খুদিব পাৰে এক্সামত যে আপোনালোকক এই যেটো আপোনাৰ প্ৰিএম্বল কৰ পৰা লোৱা হৈছে আমাৰ এই জাস্টিস লিবাৰটি ইকুৱেলিটি ফ্ৰেটাৰনিটি এটো লোৱা হৈছিল আপোনাৰ ফ্ৰান্স কনস্টিটিউশনৰ পৰা মই আপোনালোকক জনাইছিলো ইয়াৰ আগৰ ভিডিওত ফ্ৰান্সৰ পৰা লোৱা হৈছে সো এটি আপোনালোকে যদি এখনত ভালকৈ মন কৰে তে আমি যদি কোৱেশ্চনটো তাহু ইয়াত কোনটো নাই এডুকেশনাল জাস্টিস আৰু হিউম্যান ৰাইটছ নাই ইয়াত তেতিয়াহলে অপশন কি হ'ব 4 আৰু 5 টো নাই সো 4 আৰু 5 আপোনাৰ অপশন নম্বৰ সি টো শুদ্ধ হ'ব বাকি কেটা আপোনাৰ আছে কোৱেশ্চন নম্বৰ 2 দ্য ব্ৰেইন অফ হিউম্যান এডাল্ট ওয়েটস এবাউট মানুহৰ প্ৰাপ্ত বয়স্কৰ মগজুৰ ওজন কিমান হয় সো আমাৰ যেটো ব্ৰেইন আছে মানে যেটো আপোনাৰ এডাল্টৰ কথা কৈছে তাৰ আমাৰ ওজনটো কিমান হব পাৰে সো ইয়াৰ শুদ্ধ আনসাৰ হব আপোনাৰ অপশন নম্বৰ 2 1200 পৰা 1300 গ্ৰামৰ ভিতৰত থাকে একচুয়ালি যেটো এক্সাক্ট ভ্যালু হয় আপোনাৰ 1280 পৰা 350 মানলৈকে থাকে সো কাৰোটো সমান হব নোৱাৰে কিন্তু এপ্ৰক্সিমেটলি ইমানে থাকে কোৱেশ্চন নম্বৰ 3 হুইচ অফ দা ফলোইং ইজ ট্ৰু ৰিগাৰ্ডিং বলৱন্ত ৰায় মেহতা কমিটি সন্দৰ্ভত তলৰ কোনটো সত্য হয় আপোনালোকে যদি মন কৰিছে আপোনালোকৰ এক্সামত কিন্তু বলৱন্ত ৰায় মেহতা কমিটিৰ ওপৰত যি কোনো এটা প্ৰশ্ন আহে সো তাৰ কাৰণে আপোনালোকে জানিব লাগিব বলৱন্ত ৰায় মেহতা কমিটি কি হয় সো এই কমিটিখন আপোনাৰ কি কাৰণে বনাইছিল যেটো আপোনাৰ 3 টায়াৰ বনোৱা হৈছিল কি কি আছিল জিলা পৰিষদ তাৰ পাছত ব্লক লেভেল আহে তাৰ পাছত পঞ্চায়ত লেভেল আহে সো এই বস্তুটো হৈছে আপোনাৰ বলৱন্ত ৰায় মেহতা কমিটিয়ে বনোৱা এতিয়া আপুনি প্ৰথম ষ্টেটমেন্টটো চাওক কি দিছে প্ৰথম ষ্টেটমেন্টটো দিছে 3টা স্তৰ পঞ্চায়তী ৰাজ ব্যৱস্থা স্থাপনৰ পৰামৰ্শ দিয়া হৈছে এটোটো শুদ্ধ মই অলৰেডি ক'লো 3টা টায়াৰ সো নেক্সট টু সক देयर शुड बी डायरेक्ट इलेक्शन फॉर पंचायत समिति সো এটু মনত ৰাখিবা এটু ভুল হয় এটুত আপোনাৰ ইনডাইৰেক্ট ইলেকশন হয় ঠিক আছে সো 2 নম্বৰটো ভুল নেক্সট টু সক গণতান্ত্ৰিক বিকেন্দ্ৰীকৰণ আঁচনি স্থাপন মানে এটু শুদ্ধ পাৱাৰটো আপোনাৰ ডিভাইডেড কৰা হয় এটু শুদ্ধ হ'ব 4 টু সক ডিস্ট্ৰিক্ট কালেক্টৰ শুড বি দা চেয়াৰম্যান অফ দা জিলা পৰিষদ ঠিক আছে এই যেটু 3 টায়াৰ আপোনাৰ বনালে ইয়াৰ যেটু আপোনাৰ চেয়াৰম্যান হ'ব কোন ডিস্ট্ৰিক্ট কালেক্টৰ এটু শুদ্ধ হয় সো ইয়াৰ আনসাৰ কি হ'ব বাৰু 2 টু ভুল হলে আমাৰ ইয়াত 1 3 4 অপশন নম্বৰ বি টো শুদ্ধ হ'ব কোৱেশ্চন নম্বৰ 4 হুইচ সয়েল ইজ বেষ্ট সুইটেড ফৰ কটন কপাহৰ বাবে কোনটো মাটি একদম সৰ্বোত্তম হয় ধুনিয়া হয় মানে কপাহ খেতিৰ বাবে সো এটো হৈছে আপোনাৰ ৰেগুৰ অপশন নম্বৰ 1 আৰু ইয়াকে কি বুলি কোৱা হয় কেতিয়াবা আপোনালোকৰ অপশনত এক্সামত কি বুলি থাকিব পাৰে ব্ল্যাক সয়েল বুলি থাকিব পাৰে সো দুইটা লিখি লওক ব্ল্যাক সয়েল নহলে ৰেগুৰ আৰু ক'ত ক'ত আপোনাৰ ষ্টেটত থাকে বাৰু এনেকুৱা ধৰণৰ মহাৰাষ্ট্ৰত পাব গুজৰাটত পাব ওয়েস্ট বেংগলত পাব সো এনেকুৱাখিনি আপোনালোকে লিখি ল'ব Question number 5. Which of the following statement is correct about directive principle of state policy? মানে DPSP কথা কৈছে। সো আপোনালোকক খুদিছে directive principle of state policy বিষয়ে তলৰ কোনটো শুদ্ধ হয়। সো DPSP বিষয়ে কিন্তু এক্সামত আহিয়ে থাকে। আর্টিকল 31 ৰ পৰা 36 ৰ পৰা 51 লৈকে আপোনাৰ DPSP টো আছে। আৰু পাৰ্ট যদি খুদে কোনটো পাৰ্টত আছে তেতিয়া হ'ব পাৰ্ট নম্বৰ 4 ত আছে। সো এতিয়া আপুনি পইণ্ট সমূহ চাওক। দে আৰ মৰেল এণ্ড পলিটিক্যাল একদম ভুল হয় এটো হ'বই নোৱাৰে কাৰণ DPSP খদাই কিহৰ কাৰণে হয় সোশ্যাল ওয়েলফেয়াৰৰ কাৰণে হয় বা ডেমোক্ৰেসিটো বজাই ৰাখিবৰ কাৰণে হয় আমাৰ ষ্টেটখনৰ ওয়েলফেয়াৰৰ কাৰণে হয় সো এটো আপোনাৰ পলিটিক্যাল এটো কোনো ৰিলেটেড নহয় দেয়াৰ নেচাৰ ইজ সোশ্যালিষ্ট এটো আপোনাৰ শুদ্ধ হয় option number 3 to shock they are automatically applied. It will automatically applied hoboi nare mane forcefully hoboi nare. So it bhul. They can be legally enforced by the court. So it no hoy. So your good answer hobo option number 2 that their nature is socialist. Ekdom hohos prashna question number 6. Which metal is used for generation of nuclear power? Paranobik hokti utpadonor babe kuntu dhatu bebohar kora hoy. So apnaloke hunise nuclear power kotha amar India khonu ekhon nuclear power thoka country hoy. So your good answer is uranium. Question number 7. Petland is related to which one of the following? Tolor kuntur hoite petland or homporko ase. A pet mane ki hoise baru pet mane apna yat ki bujaise lava. Lava dekhise apnaloke. Amar to yat dekhibo napai kintu ami photo ba TV t dekha paisu. So lava eta logot kuntu homporko hoy? Meghalaya plateau hoy ne Chota Nagpur plateau ne Deccan plateau ne Chhattisgarh plateau. Chhattisgarh plateau to poa jay kintu mainly jeri related apnaloke khudhe Chota Nagpur plateau option number 2 and Chota Nagpur plateau apnar ase Jharkhand likhilok Jharkhand ase. Next, what is the ratio of RBC to WBC? Etia RBC aru WBC r jitu ratio kiman hoy baru ekdom sohoj apnalage ki koribo RBC khoda besi ke thake WBC ke. So RBC besi jetia apunar yat jodi sai RBC to agot dise. So RBC besi hole yat etu kat khabo kan e duta horu duta agot ase. So etu pura etu bhitor hobo. So, hodai monot rakhibo RBC apnar 6:1 hoy. Option number 2 to khuddha hobo. So, mane ki bujale je WBC 1 WBC equal to 600 RBC. RBC mane ki red blood cell aru white blood cell. Question number 9. What reason did Rabindranath Tagore denounce his knighthood status? Apnalok khudise ki karonot Rabindranath Tagore knight or morjada tyag korisil. Teok eta upadhi disil British kokole. So hetu apnar ghurai disil Rabindranath Tagore ki karone ghurai dibologia hol. So monot rakhibo option number 3 to khuddha hobo jetia apnar Jallianwala Bag jitu hotyakanda hoisil hei karone teo ghurai disile. Next, baking soda is also known as baking soda ki boli jana jay. So baking soda khodai sodium bicarbonate option number 1. Question number 11. In which year Captain Rakesh Sharma traveled to space in a Soviet space program? Kun bosorot Captain Rakesh Sharma Soviet mahakash karjokhusit mahakash bhroman korisil. So Rakesh Sharma kotha apnalage jane te kuntu bosorot teo goisile mahakash hole. So monot rakhibo 1984 option number 4 to khuddha hobo aru sei somoyt amar pradhan mantri asile Indira Gandhi aru Indira Gandhi teok eta kotha khudisil je amar India khon upor pora kenekwa lage dekhibole mane space or pora. So teo koisil sare jaha se acha hindu sita amara. So ei kotha tu teo koisile. Next, yellow color of urine is due to presence of amar jitu prosabar rong halodhia hoy ki karone hoy baru. So etu hisa apnar urochrome option number 4. So mainly apnalage monot rakhibo ei yar jitu color hoy urochrome or karone yak affect kore apunar daily diet tu keneko apuni ki khai ase. Apuni jodi khana bhal khai ase titala color tu apnar bhal hobo aru jeneko khabo teneko dhoroner apnar color hobo. So mainly affect kore apunar khwa tu mane nutrition tu. Question number 13. Who was the first satyagrahi of the personal satyagraha movement? ব্যক্তিগত সত্যগ্ৰহ আন্দোলনৰ প্ৰথম সত্যগ্ৰাহী কোন আছিল? সো যাক আপোনাৰ ধৰিছিল কিন্তু সো কেতিয়া হৈছিল 1940 পৰা 1941 লৈকে হৈছিল। সো প্ৰথমজন ব্যক্তি হৈছিল বিনোবা ভাবে আৰু যদি সেকেন্ড জনৰ কথা খুদে তেতিয়া হ'ব আপোনাৰ জৱাহৰলাল নেহৰু। নেক্সট টু চাও ওয়াশিং সোডা ইজ অলসো নোন এজ। সো ওয়াশিং সোডাক এতিয়া কি বুলি জনা যায়? ইয়াত আগত আমি কি পঢ়িছিল বেকিং সোডা, এতিয়া খুদিছে আপোনালোকক ওয়াশিং সোডা। সো ওয়াশিং সোডা হৈছে আপোনাৰ সোডিয়াম কাৰ্বনেট। ইয়াৰ আগত আমি কি পাইছিলো সোডিয়াম বাইকাৰ্বনেট পাইছিলো আৰু এটো হৈছে সোডিয়াম কাৰ্বনেট। সো এই দুটা বস্তু আপোনালকে কনফিউজ নহব। কোয়েশ্চন নম্বৰ 15. The Swadeshi and boycott adopted as methods of struggle for the first time during the সংগ্রাম পদ্ধতি হিচাপে গ্ৰহণ কৰা স্বাধীন আৰু বৰ্জন প্ৰথমবাৰৰ বাবে কোড আপোনাৰ ব্যৱহাৰ কৰা হৈছিল। সো অপচনসমূহ আপোনালকে ভালকে চাওক। হোম রুল মুভমেন্ট, নন কনপারেশন মুভমেন্ট মানে অসহযোগ আন্দোলন, গৃহ শাসন আন্দোলন ने साइमन कमीशन भारतर भ्रमण ने प्रथम तो हबो। सो यार जितु शुद्ध आंसर হৈছে আপোনাৰ অপচন নম্বৰ 1 টো শুদ্ধ হব। এগে এজিটেশন এগেইনষ্ট দা পাৰ্টিশন অফ বেঙ্গল, বংগ বিভাজনৰ বিৰুদ্ধে আন্দোলন। আৰু বংগ বিভাজন কেতিয়া হৈছিল বাৰু? বংগ বিভাজন হৈছিল 1905 চনত। কোৱেশ্চন নম্বৰ 16. জন্ডিস ইজ এ ডিজিজ হুইচ এফেক্টস জন্ডিস এবিড ৰোগ যিয়ে আপোনাৰ বডিত প্ৰভাৱিত কৰে, কোনটো পাৰ্টত বডিৰ প্ৰভাৱিত কৰে মানে এফেক্ট কৰে? সো জন্ডিসে সদায় মনত ৰাখিব লিভাৰত तो अपना आरटा लागिबो लिभारत करे। सो एनका धৰণৰ প্ৰশ্ন আপোনালোকৰ এক্সামত প্ৰায় আহিয়ে থাকে। নেক্সট, আন্ডার হুইচ শেডিউল অফ দা কনস্টিটিউশন অফ ইন্ডিয়া ইজ দা লিষ্ট অফ অফিশিয়াল ল্যাঙ্গুয়েজ ফাউন্ড মানে ভাৰতৰ সংবিধানৰ কোনখন সূচীৰ অধীনত চৰকাৰী ভাষাৰ তালিকা পোৱা যায় সো আপোনাক ইয়াত খুদিছে অফিচিয়েল ল্যাঙ্গুৱেজ লিষ্টখন আপোনাৰ পোৱা যায় শেডিউল নম্বৰ 8 সৰি শেডিউল নম্বৰ 8 ত পোৱা যায় অপশন নম্বৰ আপোনাৰ 4 টো শুদ্ধ হ'ব আৰু প্ৰথম যেতিয়া আপোনাৰ সংবিধানখন বনাইছিল টোটাল তেতিয়া আপোনাৰ 8 টা শেডিউল আছিল তাৰ পাছত এমেন্ডমেন্ট কৰি কৰি এতিয়া আপোনাৰ টোটাল 12 টা আছে Question number 18. Bleaching powder is used in drinking water as an. আপোনালোকক খুদিছে খোৱা পানীত ব্লিচিং পাউডাৰ ব্যৱহাৰ কৰা হয় এটা দেশ হিচাপে কি হিচাপে ব্যৱহাৰ কৰা হয় সো আপোনালোকে সকলোৱে জানে আমি কেতিয়াবা কি কৰো পানীত ব্লিচিং পাউডাৰ দিও ঠিক কৰিব কাৰণে পানীটো ভাল কৰিব কাৰণে বা পৰিষ্কাৰ কৰিব কাৰণে মানে যিটোৱে আপোনাক এফেক্ট কৰে সেই এফেক্ট কৰাখিনিক মাৰিবৰ কাৰণে তেতিয়ালে কি শুদ্ধ আনসাৰ হ'ব অপশন নম্বৰ 2 টো শুদ্ধ হ'ব ডিসইনফেক্টেন্ট নেক্সট হুজ সোৰ্স অফ মিল্ক ইজ ইনফেৰিয়ৰ কাৰ গাখীৰৰ উৎসহীন খুদিছে আপোনাক সো গাখীৰত কি পোৱা নাযায় বাৰু Calcium to poazai, hokole jane calcium gahirot bahut thake. Protein u poazai, gahirot jitu protein poazai hetur naam hoise casein. Thik ase. Casein protein boli poazai aru vitamin C tu kintu na thake. Vitamin C kot thake tenga bostu bilakot thake jane apunar nemu hok ba komola hok so vitamin C tu na thake carbohydrate tu thake. So yar khuddha answer hobo apunar vitamin C. Question number 20. The important sugar in honey is mot thoka gurutopurna seni hol ki So, বহুত কেটা আপনার সুগার থাকে বহুত কেটা ভাগ থাকে সো যেটো আমি মোট পাও হে মোট পোৱা আপনাৰ সুগাৰটো হৈছে ফ্ৰুক্টোজ অপশন নম্বৰ 4 নেক্সট টু সাউক হোয়াট হ্যাপেন্স অন দা ফিল্টার পেপার টু চেক দা ব্রেথ অফ এ ড্রাঙ্ক ড্রাইভার বাই দা পুলিশ মানে কি খুদিছে আপোনালকে দেখিছে পুলিশ সমূহে আপোনাৰ কি কৰে কোনোবাই মদ খাই আছে নেকি চেক কৰে যে গাড়ী চলাই মদ খাই মানে গাড়ী চলাওতে মদ খাইছে নেকি সো তেওঁলোকে এটা যেটো ফিল্টার পেপার ইউজ কৰে এটো কি হয় মানে So tat thake apunar potassium dichromate sulfuric acid option number 1 to khud hobo titia apunar ki hoy color to change hoi jay aru he color change hole gom pai jay teo kiman khai aise question number 22 plague is caused by plague or karon hoise ki karone hoy baru plague to apunar hoyto apunar etu exam at ahisil sage agote so plague to hoise apunar bacteria karone hoy option number 4 to khud hobo next glucose is converted into ethyl alcohol by which enzyme so glucose to kun to enzyme or dara ethyl alcohol loi रूपांतरित হয় এই যেটো এনজাইম হয় এনজাইমটোৰ নাম হৈছে জেমেজ অপশন নম্বৰ 3 টো শুদ্ধ হ'ব জেমেজ क्वेश्चन নম্বৰ 24 হু ডিসকভাৰ্ড ফাৰ্স্ট এন্টিবায়োটিক এন্টিবায়োটিক প্ৰথমে কোনে আৱিষ্কাৰ কৰিছিল সো আহি যাব পাৰে এক্সামত সো এটো হৈছে আপোনাৰ তেওঁৰ নাম হৈছে আলেকজাণ্ডাৰ ফ্লেমিং আৰু তেওঁ আৱিষ্কাৰ কৰা সেই এন্টিবায়োটিকটোৰ নাম কি হয় বাৰু হেতু সুধিব পাৰে কেতিয়াবা So it was আপনাৰ পেনিসিলিন আপনালকে শুনিছে পেনিসিলিন আৰু কিমান সনত 1928 ত কৰিছিল সো এতিয়া আপোনালকৰ কাৰণে প্ৰশ্নটো চাও হাউ many chromosomes pairs are in human body মানুহৰ শৰীৰত কিমান ক্ৰোমোজমৰ জোৰ থাকে সো আপোনালকে ইয়াত মন কৰিব ভুল নকৰিব কমেন্ট কৰোতে পেয়াৰ্ছত খুদিছে সো 24 20 32 23 কি হ'ব শুদ্ধ আনসারটো আপোনালকে সকলোৱে কমেন্ট কৰি জনাব সো আজি প্ৰশ্নখিনি ইমানে আছিল যদি কিবা ডাউটস থাকে তেতিয়াহ'লে কমেন্ট কৰি জনাওক সো অহাকালি ভিডিওত লগ পাম